আপোনালোকে সকলোৱে জানে যে আমি শিৱসাগৰত সমষ্টি কেন্দ্ৰিক এটা প্ৰতিভা সন্ধানী প্ৰতিযোগিতা পাতিছিলোঁ আৰু ক্ৰীড়া সাহিত্য আৰু সাংস্কৃতিক প্ৰতিভা সন্ধানী প্ৰতিযোগিতা। ইয়াত শিৱসাগৰ সমষ্টিটোৰ প্ৰায় 6,000 আৰু প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰিছিলে বিভিন্ন শিতানত। আৰু সামৰণি অনুষ্ঠানটো অলপ উৎসৱময় হওক আৰু যাকে জুবিন গাৰ্গৰ দৰে শিল্পীক আমি এইকাৰণে আমন্ত্ৰণ জনাইছিলোঁ যে তেখেতৰ সংগীত এই প্ৰতিযোগীসকলে প্ৰতিভাৱান শিল্পীসকলে বা এই প্ৰতিযোগীসকলে চাওক, তেখেতৰ যাতে অনুপ্ৰেৰণা লাভ কৰক, এইকাৰণে আমি তেখেতক জুবিন গাৰ্গক আমি আমন্ত্ৰণ জনাইছিলোঁ। কিন্তু তাৰ পৰিস্থিতি কিন্তু আৰু কেইবা দুজনমান শিল্পীক আমি আমন্ত্ৰণ জনাইছিলোঁ। আমি লোকবাদ্য শিল্পী দ্বিজেন গগৈ ছাৰক আমন্ত্ৰণ জনাইছিলোঁ, আমি আমাৰ শিৱসাগৰ সন্তান মানস ৰবীন ককাইদেউক আমন্ত্ৰণ জনাইছিলোঁ। সকলো খুব সুন্দৰকৈ পৰিচালিত হৈছিলে। তাৰ যেতিয়া আমি জুবিন গাৰ্গক আমি মঞ্চলৈ আমন্ত্ৰণ জনাই আনিলোঁ, খুব সুন্দৰকৈ আমি তেখেতক মঞ্চত সম্বৰ্ধনা জনালোঁ। তাৰপাছতে তেখেত মাইক্ৰফোনৰ ওচৰলৈ গ'ল, মাত্ৰ এটি গীতৰ কলি গাই মঞ্চৰ পৰা নামি গ'ল, গীত গাব নোৱাৰোঁ বুলি। এইটো আচলতে শিৱসাগৰবাসী ৰাইজক হতাশ কৰিছে। এই যি আমি প্ৰতিভাৰ বিকাশৰ উদ্দেশ্যে যিটো আহিছিলে, যিসকল প্ৰতিযোগী আহিছিলে, হাজাৰ হাজাৰ অনুৰাগী আহিছিলে, আৰু এই সকলোকে হতাশ কৰিছে। আৰু তাৰপাছতো আমি তেখেতক গৈ আমি মঞ্চৰ পৰা যিখন হোটেলত আছে তালৈ গৈছিলোঁ যে আমি আহক, আপোনাৰ কাৰণে হাজাৰ হাজাৰ অনুৰাগী ৰৈ আছে এই ঐতিহ্যমণ্ডিত এই বৰ্ডিং ফিল্ডত, আপোনাৰ যথেষ্ট ভালপোৱা অনুভৱক সন্মান কৰা বহুত মানুহ ৰাইজ ৰৈ আছে, আহক। তাৰ কথা তেখেত নাহিলে, আমি এইখিনিতে অৱগত কৰিছোঁ যে আমি যিটো তেখেতৰ যিটো মাননীটো আমি আগতেই দিছোঁ, আমাৰ দুদিনৰ আগতেই তেখেতৰ সম্পূৰ্ণ মাননী দি আমি সমাপ্ত কৰিছোঁ। তাৰপাছত তেখেতৰ এইটো যিটো আচৰণ বা এই আচৰণ কালি মঞ্চত গীত গাব নোৱাৰা যিটো আচৰণ, সেইটো সঁচাকৈ হতাশাজনক। আৰু প্ৰতিজন তেখেতৰ অশিল্পীসুলভ যিটো আচৰণ, এইটো যথেষ্ট হতাশাজনক। আৰু তেখেতৰ পৰা আমি এইটো আশা কৰা নাছিলোঁ, অসমৰ এজন জনপ্ৰিয় শিল্পীৰ পৰা এনেকুৱা ধৰণৰ আচৰণ আমি আশা কৰা নাছিলোঁ। শিৱসাগৰবাসী ৰাইজে দুখ পাইছে, উদযাপন সমিতিয়ে যথেষ্ট হতাশাত ভুগিছে এই এনেকুৱা ধৰণৰ আচৰণক। এখন জনপ্ৰিয় শিল্পী এনেকুৱা আচৰণে আচলতে নতুন প্ৰজন্মক কোন বাটেৰে লৈ যাব, এই কথাটো এতিয়া আমি সন্দেহৰ দৃষ্টিভংগীয়ে চাবলগীয়া হৈছে। আমি আৰু আমি শেষত জুবিন গাৰ্গৰ প্ৰতি এইটোৱে আহ্বান জনাব খুজিছোঁ যে ঐতিহ্যমণ্ডিত এই বৰ্ডিং খেলপথাৰত যিটো ঘটনা সংঘটিত হ'ল, তেখেতৰ জীৱনৰ এইটো অন্তিমটো ঘটনা হিচাপে তেখেতে ধৰি লওক বুলি আমি অনুৰোধ জনাইছোঁ। আৰু যাতে অসমৰ বেলেগ প্ৰান্তত হোৱা অনুষ্ঠানবোৰত তেখেতে এনেকুৱা আয়োজক সমিতিত বিমূৰত নেপেলায় বা আমাৰ সেই অঞ্চলৰ ৰাইজক বিমত নেপেলায়, এইটো তেখেতৰ বাবে এটা বিনম্ৰ অনুৰোধ জনাইছোঁ। আৰু শিৱসাগৰবাসী ৰাইজে তেখেতৰ আচলতে এনেকুৱা ধৰণৰ আচৰণত যথেষ্ট হতাশ অনুভৱ কৰিছে। আৰু আমি যি মাননী দিছিলোঁ তেখেতে আমি ঘূৰাই দিম বুলি আমাক কৈছে, কিন্তু আমি তেখেতৰ এই মাননী আমি ঘূৰাই নলওঁ। তেখেতৰ যদি অশিল্পী সুলভ অলপ মধ্যপ্ৰায়ী যি আচৰণ কৰিলে, এই আচৰণক আমি একেমুখে আমি ধিক্কাৰ দিছোঁ। আমি আৰু তেখেতৰ এই আচৰণৰ যাতে ভৱিষ্যতে আৰু নকৰে তাৰ বাবে অনুৰোধ জনাইছোঁ। আৰু আমি কালি যিটো ঘটনা শিৱসাগৰবাসী ৰাইজ হিচাপে যথেষ্ট দুখ অনুভৱ কৰিছোঁ।